মিছা সঁহাৰি দুখৰ নিশাতি খাবতি আছো আজি তোমাৰ পৰা আঁতৰি উৰে জীৱন কাষতে থাকিম বুলি কথা দি সেই কথা উভতাই লৈ আঁতৰি গলা তুমি বহু দূৰলৈ এটি সঁচা সপোন দেখিছিলোঁ মিছা তোমাৰ সেই সঁহাৰি পায় এদিন দিঠক ৰঙীন হ'ব বুলি কিয় যে আশা কৰিছিলোঁ হয় মাজে মাজে মোৰ অনুভৱ হৈছিল যে তোমাৰ প্ৰেমত পৰি মই ভুল কৰিছোঁ নেকি কিন্তু তোমাৰ সেই হৰিণী নয়নী চকুহালতেই যেন দেখিছিলোঁ এদিন মিছা যদিও মোৰ বাবে থকা এক সঁচা ভালপোৱা জোনাকী ৰাতিৰ কথা কৈ ঢিলা মাথো তুমি মোক আওসিহে বুজি মই নেপালোঁ তোমাৰ সেই জটিল অংক এন্ধাৰ বাটেৰে গৈ আছিলোঁ নেজানো কলৈ তোমাৰ সেই মিছা সঁহাৰি পায় এদিন অভিনয়ৰ মঞ্চ বিচাৰি কিয় আহিছিলা তুমি মোৰ কাষলৈ ভাৱৰীয়া তোমাৰ হৃদয়খন বাকী নৰল আৰু একো মোৰ বুজিবলৈ তুমি মলয়া বতাহ হৈ নামি আহিছিলা মোৰ বুকুলৈ আৰু এদিন হঠাৎ এজাক ধুমুহা হৈ আঁতৰি গলা সকলো মৰম ভাল পোৱালৈ